Hello everyone, welcome to Assam specific current affairs session of Ajmal IS Academy. আমি প্ৰত্যেক উইকৰ কাৰেণ্ট এফেয়াৰ্ছখিনি আমি কভাৰ কৰোঁ। যোৱা সপ্তাহত যি ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ আছিলে সেইখিনি আজি আমি কভাৰ কৰিব ওলাইছোঁ। যোৱা সপ্তাহত নিউজত থকা প্ৰথমটো যিটো টপিক আছিলে ইম্পৰ্টেণ্ট ফৰ আৱাৰ এক্সাম, 5 নৰ্থ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেলৱে ষ্টেচন ৰিচিভ ইট ৰাইট ষ্টেচন চাৰ্টিফিকেট। নৰ্থ ইষ্টৰ NF ৰেলৱে আণ্ডাৰত, নৰ্থ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেলৱে আণ্ডাৰত 5টা আমাৰ যি ৰেলৱে ষ্টেচন আছে এই ৰেলৱে ষ্টেচনকেইটাই Eat Right certification, which was issued by Food Safety and Standard Authority of India, যে ইস্যু কৰে সেই চাৰ্টিফিকেট পাবলৈ সক্ষম হৈছে। এইটো আমি Eat Right ষ্টেচন আমাৰ যিটো চাৰ্টিফিকেশ্যন স্কিম সেইটোৰ বিষয়ে চাম, যিটো আমাৰ ষ্টাৰ্ট হৈছিলে Eat Right মুভমেণ্ট, which was started in the year 2018। ঠিক আছে, ইট ইণ্ডিয়া মুভমেণ্টৰ সেই টপিকটোৰ বিষয়ে আমি চাম। ছেকেণ্ড টপিকটো আছে ফাৰ্ষ্ট নৰ্থ ইষ্টাৰ্ণ ৰিজনেল ফিছ ফেষ্টিভেল, which was held in Guwahati in the year 2026। আমি এই যিটো নৰ্থ ইষ্টৰ প্ৰথমটো ৰিজনেল ফিছ ফেষ্টিভেল, যাৰ মেইন লক্ষ্য হৈছে আমাৰ যিটো ফিছ ফাৰ্মিঙৰ আমি স্ক'পটো আমি বঢ়াব লাগে নৰ্থ ইষ্টত, সেই টপিকটোৰ বিষয়ে চাম। তৃতীয়টো 200 years of Treaty of Yandaboo। আমি জানো যেন 1826ত ব্ৰিটিছ আৰু বাৰ্মিছৰ লগত, ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু বাৰ্মিছৰ লগত এখন য়াণ্ডাবুৰ সন্ধি হৈছিলে। 24 ফেব্ৰুৱাৰী 1826ত এই সন্ধিখন হৈছিলে। এই সন্ধিখনৰ 200 বছৰ সম্পূৰ্ণ হ'ল। এই টপিকটোৰ বিষয়ে চাম। তাৰপিছত ডাৰ্ক স্কাই পাৰ্ক ইন আছাম, আছাম গভৰ্ণমেণ্ট ইজ গোয়িং টু ছেট আপ ডাৰ্ক স্কাই পাৰ্ক ইন কাজিৰঙা, মানস নেশ্যনেল পাৰ্ক এণ্ড ডিমা হাছাও। এই ডাৰ্ক স্কাই পাৰ্ক কি হয় কনচেপ্টটোৰ বিষয়ে চাম। তাৰপিছত 5 নম্বৰ টপিকটো হৈছে আছামিজ লেংগুৱেজ ইন হায়াৰ এডুকেশ্যন। যিহেতু আমাৰ আছামিজ লেংগুৱেজৰ ইম্পৰ্টেঞ্চ হায়াৰ এডুকেশ্যনত, তাৰ ইম্পৰ্টেঞ্চটো আমি চাম, যিহেতু আছামিজ লেংগুৱেজক 2024 চনত ক্লাছিকেল লেংগুৱেজৰ ষ্টেটাছ প্ৰদান কৰা হৈছে। তাৰ উপৰিও আমাৰ যিটো নেক্সট যিটো লাষ্ট টপিক আজিৰ, ৰেয়াৰ ইউৰেছিয়ান ড্ৰাইভিং ডাক স্পটেড ইন কাজিৰঙা। ঠিক আছে, এটা ইউৰেছিয়াৰ পৰা এটা আমাৰ ডাক, ৰেয়াৰ ডাক যিটো আমাৰ এটা আমি কাজিৰঙাত প্ৰথমবাৰৰ কাৰণে আমি স্পট কৰিছোঁ। এই 5টা টপিকৰ বিষয়ে আমি টোটেল এই 6টা টপিকৰ বিষয়ে আজি কাৰেণ্ট এফেয়াৰ্ছ ছিৰিজটোত চাম। আমাৰ যিটো প্ৰথম যিটো টপিক আছিলে 5 নৰ্থ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেলৱে ষ্টেচন ৰিচিভ ইট ৰাইট ষ্টেচন চাৰ্টিফিকেট। 5 railway stations under Northeastern Frontier Railway have been awarded the prestigious Eat Right Station certification by the Food Safety and Standard Authority of India। আমাৰ নৰ্থ ইষ্টৰ 5টা ৰেলৱে ষ্টেচনে এই ইট ৰাইট চাৰ্টিফিকেশ্যনটো পাবলৈ সক্ষম হৈছে। আৰু ইট ৰাইট যিটো চাৰ্টিফিকেশ্যন, এই চাৰ্টিফিকেশ্যনটো ইছ্যু কৰে ফুড ছেফটি এণ্ড ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়াই। আমাৰ নৰ্থ ইষ্টৰ 5টা ৰেলৱে ষ্টেচন যেনেকৈ ডিমাপুৰ, আলিপুৰদুৱাৰ, কোকৰাঝাৰ, গোলকগঞ্জ এণ্ড নিউমাল জাংচন, এই 5টা ৰেলৱে ষ্টেচনে ইট ৰাইটছ যিটো আমাৰ চাৰ্টিফিকেশ্যন FSSAI যিটো আমাৰ ইছ্যু কৰে, এই চাৰ্টিফিকেটখন পাবলৈ সক্ষম হৈছে। এটা ইট ৰাইট ষ্টেচন চাৰ্টিফিকেটখনো হয়নো কি? দ্য চাৰ্টিফিকেশ্যন ইজ এ ফ্লেগশ্বিপ ইনিচিয়েটিভ আণ্ডাৰ দ্য ইট ৰাইট ইণ্ডিয়া মুভমেণ্ট। এইটো এটা ইট ৰাইট ইণ্ডিয়া মুভমেণ্টৰ এটা ইনিচিয়েটিভ হয়, হুইচ ৱাজ লঞ্চ বেক টু 2018 এণ্ড ইট ৱাজ লঞ্চ বাই ফুড এণ্ড ছেফটি এণ্ড ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়া, যোনটো 2018ত লঞ্চ কৰা হৈছিল। আৰু এই আমাৰ এই যিটো আমাৰ ইট ৰাইট ইণ্ডিয়া মুভমেণ্ট বা ইট ৰাইট ষ্টেচন চাৰ্টিফিকেটৰ মূল উদ্দেশ্যটো কি হৈছে, মেইন অবজেক্টিভ কি হয়? মেইন অবজেক্টিভটো ছেফ এণ্ড হাইজেনিক ফুড প্ৰেক্টিচেছ এট ৰেলৱে ষ্টেচনত। আমি যাতে যিখিনি ৰেলৱে ষ্টেচনত আমি যিখিনি পেচেঞ্জাৰ্ছ বা যিখিনি ৰেলৱে যাত্ৰীসকলক আমি হাইজেনিক ফুড আমি প্ৰভাইড কৰিব পাৰোঁ, এটা হাইজেনিক এনভাইৰনমেণ্ট আমি দিব পাৰোঁ, ক্লিন ফুড আমি প্ৰভাইড কৰিব পাৰোঁ, আমাৰ এইটো এটা মূল উদ্দেশ্য। ছেকেণ্ডটো কমপ্লায়েঞ্চ উইথ ফুড ছেফটি ৰেগুলেশ্যন, যিখিনি ফুড ছেফটি ৰেগুলেশ্যন বা ফুড ছেফটি ষ্টেণ্ডাৰ্ডছ সেইখিনি আমি মানি ফুড প্ৰস্তুত কৰিব লাগে। Availability of nutritious and sustainable food options, consumer awareness about healthy habits। আমাৰ যেতিয়া ইট ৰাইট চাৰ্টিফিকেশ্যন যেতিয়া ইছ্যু কৰা হয়, ডিফাৰেণ্ট ৰেলৱে ষ্টেচনক যেতিয়া ইট ৰাইট চাৰ্টিফিকেশ্যন দিয়া হয়, তাত যাত্ৰীসকলৰ সুবিধা হয়। যাত্ৰীসকলে তেখেতসকলৰ নিজৰ যিটো ফুড কোৱালিটি বা তেখেতসকলৰ ফুডৰ বিষয়ে তেখেতসকল অৱগত হয়। তাত ইট ৰাইট চাৰ্টিফিকেশ্যন পোৱা ষ্টেচনত ভাল কোৱালিটি ফুড, ক্লিন ফুড, হাইজেনিক ফুড পাবলৈ যাত্ৰীসকলে সক্ষম হয়। আৰু যি যাত্ৰীসকলৰ ৰেলৱেৰ ওপৰত ট্ৰাষ্ট বিল্ড আপ হয়। ষ্টেচন আণ্ডাৰগো এ কম্প্ৰিহেনচিভ অডিট কভাৰিং ফুড ষ্টলছ, কেটাৰিং ইউনিট, ষ্ট'ৰেজ ছিষ্টেম, ৱেষ্ট মেনেজমেণ্ট এণ্ড হাইজেনিক প্ৰেক্টিছ। আৰু যেতিয়া চাৰ্টিফিকেটখন দিয়াৰ আগত এখন বহুত ইয়াত এটা কম্প্ৰিহেনচিভ ষ্টেচনবিলাকক ষ্টাডি কৰা হয়, কম্প্ৰিহেনচিভ টেষ্ট কৰা হয়, যেনেকৈ হাইজিন টেষ্ট কৰা হয়, ৱেষ্ট ৱাটাৰ মেনেজমেণ্ট চোৱা হয়, কিমান ছেফটি অৱলম্বন কৰে ফুড প্ৰডাকশ্যনত, এই গোটেইখিনি বস্তু চাই মেলি এই চাৰ্টিফিকেটখন ইছ্যু কৰা হয়। And Dimapur railway station had received the certification valued from October 2025 to 2027 after meeting stringent standard.
আৰু এই যিটো ডিমাপুৰ ৰেলৱে ষ্টেচনে অক্টোবৰ 2025 বা 2027 লৈকে এই চাৰ্টিফিকেটখন 2027 চনলৈকে এই চাৰ্টিফিকেটখন পাবলৈ সক্ষম হৈছে এটো কিয় ইম্পৰ্টেন্ট why this eat right যিটো আমাৰ চাৰ্টিফিকেশনটো কিয় ইম্পৰ্টেন্ট because it address the rising concern of diet related disease such as diabetes and heart alignments আমাৰ বহুতখিনি আমাৰ পেসেঞ্জাৰ্স বা যিখিনি ডায়াবেটিস বা হাৰ্ট ৰিলেটেড বেমাৰ তেখেতসকলৰ আছে তেখেতসকলে ৰেলৱে ষ্টেচনত ফুড পাবলৈ তেখেতে ফুড খাবলৈ তেখেতসকলে খানা খাবৰ কাৰণে তেখেতসকলে পছন্দ নকৰে একচুয়ালি হেলথৰ কাৰণে এটো এটা বেয়া হয় কিন্তু ইট ৰাইট চাৰ্টিফিকেশন পোৱাৰ পিছত আমাৰ যিখিনি কোৱালিটি ষ্টেণ্ডাৰ্ড মেইনটেইন কৰাৰ পিছত এইখিনি যিখিনি ডায়াবেটিস ৰিলেটেড হাৰ্ট ৰিলেটেড যিখিনি আমাৰ লাইফষ্টাইল বা যিখিনি ডিজিজ হয় এইখিনি কন্ট্ৰোল কৰাত হেল্প কৰা হ'ব এনশ্যোৰ ফুড সেফটি এগেইনষ্ট মাইক্ৰোবিয়েল কন্টামিনেশ্যন এণ্ড কেমিকেল ৰিডিউচেছ ভালকৈ ফুড প্ৰসেছিং কৰি মিলি তাত প্ৰস্তুত কৰা হয় strengthen implementation of food safety and standard act of 2006 আৰু আমাৰ ভাৰতবৰ্ষত এৰাউণ্ড এতিয়া টোটেল অলমোষ্ট 150 টা ষ্টেচনক এই ইট ৰাইট চাৰ্টিফিকেশনটো প্ৰদান কৰিছে ফুড সেফটি এণ্ড ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়াই আমাৰ যেটো সেকেন্ড টপিক আজিৰ সেকেন্ড টপিকটো আমাৰ আছে ফাৰ্স্ট নৰ্থ ইষ্টাৰ্ণ ৰিজনাল ফিশ ফেষ্টিভেল which was held in the year 2026 at Guwahati the first north eastern fish festival Assam 2026 was inaugurated in Guwahati by North Eastern Regional Agricultural Marketing Corporation Limited আৰু যি ফিশ ফেষ্টিভেলটো প্ৰথমবাৰৰ কাৰণে আমাৰ নৰ্থ ইষ্টৰ অনুষ্ঠিত কৰা হৈছে ক'ত গুৱাহাটীত আৰু এইটো কোনে অনুষ্ঠিত কৰিছে এটা অৰ্গেনাইজেশ্যন যিটোৰ নাম হৈছে নৰ্থ ইষ্টাৰ্ণ ৰিজনেল এগ্ৰিকালচাৰ মাৰ্কেটিং Corporation Limited and it is basically a public sector undertaking under the Ministry of Development of North Eastern Region donor ministry under eta public undertaking eta amar sector hoy the 2-day festival aim to promote fisheries development and strengthen and market linkage across the northeast aru ei dudinor karone ei jitu festival tu hoisile ei festival tor mool lokho hoisil je amar aquaculture promote koribo lage northeast sustainable fish farming promote koribo lage যিখিনি ফিশ ফাৰ্মাৰ সকলৰ আমি ইনকাম কেনেকৈ আমি ইনকামটো আমি কেনেকৈ বঢ়াব পাৰোঁ কেনেকৈ এনহেন্সিং ইনকাম কৰিব পাৰি ফিশ প্ৰডাকশ্যন কৰি তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে টেকনিক্যাল সেশনস অন সাস্টেইনেবল একুৱাকালচাৰ এণ্ড ফিশ ভেলু চেইন এই যিটো আমাৰ দুদিনীয়া যিটো আমাৰ যিটো ফেষ্টিভেল তাত বেসিক্যালি কি সেক্টৰত হাইলাইট কৰা হৈছে টেকনিক্যাল সেশনস বহুতখিনি টেকনিক্যাল সেশনস তাত হেল্ড হৈছে য'ত সাস্টেইনেবল একুৱাকালচাৰ কেনেকৈ প্ৰেক্টিছ কৰিব পাৰি বা কেনেকৈ ভাল এটা ভেলু চেইন মাৰ্কেট লিংকেজ আমি ষ্টেবলিছ কৰিব পাৰোঁ এইখিনি বস্তু শিকোৱা হৈছে এইখিনি গুৰুত্ব প্ৰদান দিয়া হৈছে এক্সিবিশনছ অফ ভেলু এডেড ফিছ প্ৰডাক্টছ এণ্ড ইনোভেটিভ প্ৰেক্টিচেছ ফিছ ফাৰ্মিঙৰ কিছুমান ইনোভেটিভ টেকনিক কেনেকৈ আমি ফিছ ফাৰ্মিং কৰিলে কেনেকৈ আমি লাভান্বিত হ'ব পাৰোঁ এইবিলাকৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে পাৰ্টিচিপেশ্যন অফ পলিচি মেকাৰ্ছ এক্সপাৰ্ট এণ্টাৰপ্ৰিনিয়ৰশ্বিপ এণ্ড ফিছ ফাৰ্মাৰ্ছ আৰু এই যিটো আমাৰ এই ফেষ্টিভেলটো ফিছ ফেষ্টিভেলটো হৈছিলে তাত বিভিন্ন ধৰণৰ মানুহ ফিছ ফাৰ্মাৰ্ছৰ পৰা ধৰি এক্সপাৰ্ট ঠিক আছে ডিফাৰেণ্ট টেকনিচিয়ানছ তেখেতসকলৰ মাজত এটা ইণ্টেলেকচুৱেল ডিবেট বা ডিছকাশ্যন তেখেতসকলৰ মাজত হৈছিলে The National Bank of Agriculture and Rural Development highlight the support in promoting 12 fish farmers producer organization in Assam strengthening organizing fisheries আৰু এই যিটো আমাৰ সিগনিফিকেন্স আমাৰ এই যিটো ফেষ্টিভেল টু সিগনিফিকেন্স যদি আমি চাওঁ ফিচাৰিজ আৰ দ্য মেজৰ লিভলিহুড সোৰ্স ইন নৰ্থ ইষ্ট ইণ্ডিয়া এনহেন্স মাৰ্কেট এক্সেছ এণ্ড ইনকাম জেনেৰেশ্যন ফৰ ফিছ ফাৰ্মাৰ্ছ সাপোৰ্ট ইমপ্লিমেণ্টেশ্যন অফ নেশ্যনেল ইনিচিয়েটিভ লাইক প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা এইটো প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা এইটো এটা চেন্ট্ৰেল সেক্টৰ স্কিম হয় য'ত বেসিক্যালি আমাৰ যিখিনি আমাৰ ফিছ ফাৰ্মাৰ্ছসকলক যাতে তেখেতসকলে কেনেকৈ ইনকামটো তেখেতে ডাবল কৰিব পাৰে বা কেনেকৈ ফিছ ফাৰ্মিংটো এনহেন্স কৰিব পাৰে কেনেকৈ একুৱাকালচাৰ সাস্টেইনেবল একুৱাকালচাৰ প্ৰেক্টিছ আমি এডপ্ট কৰিব লাগে এই ওপৰত এইটো স্কিম আৰু আমাৰ জেনেৰেলি এই যিটো ফিছ ফেষ্টিভেল যিটো হৈ গ'ল গুৱাহাটীত যিটো হৈ গ'ল সেইটো মেইন আমাৰ ফ'কাছ এৰিয়াটো এইকেইটাই যে আমি ফিছ ফাৰ্মাৰ্ছৰ কেনেকৈ আমি ইনকাম বঢ়াব পাৰোঁ কেনেকৈ আমি সাস্টেইনেবল মানে আমি কেনেকৈ সাস্টেইনেবল ফিচিং কৰিব পাৰোঁ কেনেকৈ একুৱাকালচাৰ আমি ইয়াত প্ৰমোট কৰিব পাৰোঁ আমাৰ অভাৰঅল যেনেকৈ ব্লু ইকনমিটো আমি কেনেকৈ প্ৰমোট কৰিব পাৰোঁ আমাৰ যিটো তৃতীয় আজি টপিক আছিলে তৃতীয় টপিকটো হৈছে 200 years of Treaty of Yandaboo why in this news the year 2026 marked 200 years of Treaty of Yandaboo signed after the first Anglo-Burmese war the treaty formally ended Burmese control over Assam and brought the region under East India Company fundamentally reshaping the political and social economic landscape of northeastern India আমি হিষ্ট্ৰী ক্লাছত অসম হিষ্ট্ৰী ক্লাছত আমি পঢ়োঁ যেন আমাৰ মানসকলে বা বাৰ্মিছসকলে অসমক তিনিবাৰকৈ আক্ৰমণ কৰিছিলে 1817 চন 1819 আৰু 1821 চন আৰু 1821ৰ পৰা 1824 চনলৈকে আমাৰ অসমত বাৰ্মিছসকলে ৰুল কৰিছিলে আৰু সেই পিৰিয়ডটোক আমি জেনেৰেলি আছাম হিষ্ট্ৰী কোৱা হয় দ্য ৰেইন অফ টেৰৰ বাৰ্মিছসকলে অসমৰ মানুহৰ ওপৰত বহুতখিনি অত্যাচাৰ সেইটো সময়ত কৰিছিলে
বাৰ্মিছসকলে অসমীয়া মানুহৰ ওপৰত বহুতখিনি অত্যাচাৰ বহুতখিনি অসমীয়া গাঁও তেখেতসকলে জ্বলাই দিছিলে এই যিটো 4 বছৰ যিটো 1821 পৰা 1824 লৈকে যি বাৰ্মিছসকলে ৰুল কৰিছিলে এইটোক আমি আসাম হিষ্ট্ৰীত কওঁ দ্য ৰেইন অফ বাৰ্মিছ ৰুল ইন আসাম মানৰ দিন বুলি আমি কওঁ যেহেতু 4 বছৰ মানসকলে আমাৰ অসমত ৰুল কৰিছিলে আৰু তেখেতসকলে যেতিয়া অসমত ৰুল কৰিছিলে অসমৰ মানুহৰ ওপৰত বহুত বেছি অত্যাচাৰ কৰিছিলে অসমৰ বহুত বিভিন্ন এলেকাৰ গাঁওবিলাক জ্বলাই দিছিলে অসমৰ পৰা বহুত মানুহ তেখেতসকলে ধৰি নি মেলি বাৰ্মালৈ পঠাই দিছিলে আৰু সেইটো সময়তে বাৰ্মিছসকলৰ লগত যুঁজিবলৈ আহিছিলে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী 1824 পৰা 1826 লৈকে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু বাৰ্মিছসকলৰ মাজত এখন যুদ্ধ হৈছিল যেটোক আমি কোৱা হয় ফাৰ্ষ্ট এংলো বাৰ্মিছ ৱাৰ আৰু আল্টিমেটলি যে যুদ্ধখন খতম হৈছিলে 1826ত হুৱেৰ বাৰ্মিছ ৱেৰ ডিফিটেড ইন দ্য হেণ্ডছ অফ ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী য'ত অৱশেষত বাৰ্মিছসকল হাৰিছিলে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত আৰু হৰাৰ পিছত তেখেতসকলে এটা ব্ৰিটিছসকলৰ লগত এখন ট্ৰিটি চাইন কৰিছিলে যেটোক আমি য়াণ্ডাবু সন্ধি বুলি কওঁ ট্ৰিটি অফ য়াণ্ডাবু হুইচ ৱাজ চাইন ইন দ্য ইয়াৰ 1826 24 ফেব্ৰুৱাৰী 1826 আৰু ৰিচেণ্টলি এবাৰ যিটো 20 ফেব্ৰুৱাৰী আমাৰ হৈ গ'ল 2026ত তাৰ 200 বছৰ সমাপ্ত হ'ল এণ্ড ইট মাৰ্ক ওৱান অফ দ্য লেণ্ডমাৰ্ক দ্য ট্ৰিটি অফ য়াণ্ডাবু মাৰ্ক দ্য লেণ্ডমাৰ্ক ইভেন ইন দ্য হিষ্ট্ৰী অফ আসাম বিকজ ইয়াৰ পিছতে আমাৰ ব্ৰিটিছ শাসন বা ব্ৰিটিছ প্ৰশাসনে অসমত ব্ৰিটিছৰ ৰুল ইয়াত আৰম্ভ হৈছিলে সেইকাৰণে এই ট্ৰিটি অফ য়াণ্ডাবুখনক এখন মেজৰ লেণ্ডমাৰ্ক ইভেণ্ট বুলি হিষ্ট্ৰীত আমি গণ্য কৰোঁ আৰু আমি APSCৰ পৰীক্ষাত আমি দুবাৰকৈ আমি দেখিছোঁ যেন ট্ৰিটি অফ য়াণ্ডাবুৰ ওপৰত প্ৰশ্ন সুধিছে এই বছৰ নহয় তাৰ আগৰ বছৰ মেইনছত সুধিছিলে 15 মাৰ্কৰ এটা প্ৰশ্ন হৈছিল ট্ৰেছ দ্য চাৰ্কামটেঞ্চেছ দ্যাট লিডিং টু দ্য ট্ৰিটি অফ য়াণ্ডাবু তাৰ আগতো তেনেকুৱা ধৰণৰ এটা চিমিলাৰ 2015-2016ত APSCয়ে প্ৰশ্ন সুধিছিল যেন ট্ৰিটি অফ য়াণ্ডাবুৰ চাৰ্কামটেঞ্চেছ কিহৰ কাৰণে ট্ৰিটি অফ য়াণ্ডাবু হৈছিলে এণ্ড হোৱাই ইট ইজ কনচিডাৰ্ড এজ দ্য লেণ্ডমাৰ্ক ইভেণ্ট ইন দ্য হিষ্ট্ৰী অফ আসাম কাৰণ এইটো সেইকাৰণে লেণ্ডমাৰ্ক ইভেণ্ট বুলি কোৱা হয় কাৰণ ইয়াত বাৰ্মিছৰ যিখিনি এট্ৰচিটিছ সেইখিনি শেষ কৰিছিলে ব্ৰিটিছে আৰু ইয়াত ব্ৰিটিছ ৰুল অসমত লাহে লাহে আৰম্ভ হৈছিলে আমি যদি ট্ৰিটি অফ য়াণ্ডাবু আমি অলৰেডি চালোঁ দ্য ট্ৰিটি অফ য়াণ্ডাবু ৱাজ চাইন ইন 24 ফেব্ৰুৱাৰী 1826 বিটুইন ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড বাৰ্মিছ এম্পায়াৰ এণ্ড দ্য ট্ৰিটি ইণ্টাৰ এৰিয়া কভাৰ্ড দ্য ফলোয়িং ইম্পৰ্টেণ্ট ইছ্যু আৰু এই ট্ৰিটিখনৰ ফলত বাৰ্মিছ ৰিনাউন্স অল দেয়াৰ ক্লেইমছ ফ্ৰম আসাম বাৰ্মিছ আৰ্মি অৱশেষত হাৰিছিলে এণ্ড দে ৰিনাউন্স অল দেয়াৰ ক্লেইমছ ফ্ৰম আসাম কাছাৰ মণিপুৰ এইবিলাকৰ পৰা তেখেতসকলৰ যি ক্লেইম বা তেখেতসকলৰ ৰাইট হটাই লৈছিলে আসাম মণিপুৰ আৰাকান টেনাচেৰিম ৱেৰ চিডেড টু ব্ৰিটিছ যি অসম মণিপুৰ আৰাকান টেনাচেৰিম এইবিলাক এৰিয়া বাৰ্মিছসকলে ব্ৰিটিছৰ হাতত এৰি দিছিলে দ্য বাৰ্মিছ হেড টু চিজ এ ইণ্টাৰফাৰেঞ্চ এট দ্য কাছাৰী কিংডম এণ্ড দ্য জয়ন্তীয়া হিলছ ইয়াত কোৱা হৈছিল ট্ৰিটিখনত যেন কাছাৰী কিংডমত বা আমাৰ জয়ন্তীয়া হিলত বাৰ্মিছসকলে আৰু তেখেতসকলৰ কোনো ধৰণৰ ইণ্টাৰফাৰেঞ্চ ইয়াত নাথাকিব আৰু মণিপুৰৰ যি ৰজা গম্ভীৰ সিঙক তেখেতসকলে ব্ৰিটিছৰ ৰিকগনাইজ কৰিছিলে আৰু বাৰ্মিছৰ ৰিকগনাইজ কৰিছিল যেন আমাৰ মণিপুৰৰ যি ৰজা তেখেত গম্ভীৰ সিঙেই হ'ব আৰু এই যিখন ট্ৰিটি অফ য়াণ্ডাবু যেতিয়া চাইন কৰা হৈছিলে সেইটো সময়ত আমাৰ ব্ৰিটিছৰ সেইটো সময়ত গভৰ্ণৰ জেনেৰেল আছিল লৰ্ড আৰ্মহাৰ্ষ্ট এই প্ৰশ্নটো APSC এক্সামত সোধে বাৰ্মিছ এগ্ৰি টু এলাউ ডিপ্ল'মেটিক ৰিপ্ৰেজেণ্টেটিভ ফ্ৰম ব্ৰিটিছ আৰু বাৰ্মিছ কোৰ্টত এজন ডিপ্ল'মেটিক ৰেচিডেণ্ট আমাৰ ব্ৰিটিছ ৰেচিডেণ্ট থাকিব তাৰপিছত তাৰ উপৰি বাৰ্মিছ এগ্ৰি টু পে ৱাৰ ইণ্ডিমেটি অফ 1 million pounds sterling টু ব্ৰিটিছ 1 million poundsৰ ষ্টাৰ্লিংছ বা 1 million মানি তেখেতসকলে বাৰ্মিছসকলে ব্ৰিটিছক দিবলগীয়া হৈছিলে এজ এ ৱাৰ ইণ্ডিমেটি বাৰ্মিছ অলছ' এগ্ৰি টু চাইন এ কমাৰ্চিয়েল ট্ৰিটি ইন ডিউ কোৰ্চ অফ টাইম সেইকাৰণে আমাৰ যিখন ট্ৰিটি অফ য়াণ্ডাবু হয় ট্ৰিটি অফ য়াণ্ডাবুক কোৱা হয় ধৰা হয় ওৱান অফ দ্য লেণ্ডমাৰ্ক ইভেণ্ট এটা গুৰুত্বপূৰ্ণ সময় অসম হিষ্ট্ৰীৰ কাৰণে কাৰণ ইয়াত যিটো আমাৰ অসম হিষ্ট্ৰীটোত ইয়াত আমাৰ বাৰ্মিছ ৰুল শেষ হৈছিলে আহোমৰ যুগ শেষ হৈছিলে আৰু ব্ৰিটিছৰ লাহে লাহে আমাৰ অসমত ব্ৰিটিছৰ ৰুল আৰম্ভ হৈছিল ইট মাৰ্ক দ্য এডভেণ্ট অফ ব্ৰিটিছাৰ্ছ ইন টু আসাম তাৰপিছত আমি যিটো ফ'ৰ্থ টপিক সেইটো যদি আমি চাওঁ ডাৰ্ক স্কাই পাৰ্ক ইন আসাম আসাম ইজ প্ৰিপেয়াৰিং টু জইন দ্য গ্ল'বেল ডাৰ্ক স্কাই মুভমেণ্ট by proposing certified dark sky park reserved to curb light pollutions, promote astro tourism and safeguard nocturnal biodiversity. আমাৰ অসম চৰকাৰে তিনিখনকৈ জেগাত আমাৰ ডাৰ্ক স্কাই পাৰ্ক ছেট আপ কৰিব বিচাৰিছে এখন হৈছে কাজিৰঙা নেশ্যনেল পাৰ্কত মানস নেশ্যনেল পাৰ্কত এণ্ড ডিমা হাছাও আমাৰ তিনিখনকৈ ডাৰ্ক স্কাই পাৰ্ক ইয়াত ষ্টেবলিছ কৰিব বিচাৰিছে আৰু এই ডাৰ্ক স্কাই পাৰ্ক ষ্টেবলিছ কৰাৰ মেইন অবজেক্টিভটো হৈছে অসম গভৰ্ণমেণ্টৰ যিটো লাইট পলিউশ্যন হয় লাইট পলিউশ্যনটোক আমি কণ্ট্ৰল কৰিব লাগে ছেকেণ্ড কথাটো হৈছে আমি এষ্ট্ৰ' টুৰিজমটোক আমি প্ৰমোট কৰিব লাগে এষ্ট্ৰ' ইকনমিক আমি প্ৰমোট কৰিব লাগে আৰু তৃতীয়টো হৈছে যিটো নক্টাৰ্নেল বায়'ডাইভাৰ্চিটি যিখিনি এনিমেলছ যিখিনি ৰাতি বেছিকৈ ঘূৰে সেই এনিমেলছখিনি যাতে আমি লাইট পলিউশ্যনৰ পৰা আমি
বচাব পাৰোঁ এই তিনিটা মেইন অবজেক্টিভ হৈছে এতিয়া আমি যদি ডাৰ্ক স্কাই পাৰ্ক চাওঁ হোৱাট ইজ ডাৰ্ক স্কাই পাৰ্ক A dark sky park is a protected area where artificial lighting is strictly regulated to preserve natural right condition. মানে আমি জেনেৰেলি যদি আমি সহজ ভাষাত বুজো ডাৰ্ক স্কাই পাৰ্কবিলাক এনেকুৱা এটা জেগাত য'ত আৰ্টিফিচিয়েল লাইটবিলাক কণ্ট্ৰল কৰা হয় আৰু তাত মানে আমাৰ যিখন আমাৰ স্কাইখনক আমি ডাৰ্ক কৰি ৰাখোঁ আৰু তাৰ পৰা আমি যাতে ক্লিয়াৰলি আমি ষ্টাৰ্ছবিলাক ভিজিবল কৰিব পাৰোঁ মানে এটা প্ৰটেক্টেড এৰিয়া য'ত আৰ্টিফিচিয়েল লাইটনিংটোত কণ্ট্ৰল কৰা হয় বা মেইন উদ্দেশ্যটো হৈছে ইয়াৰ আমাৰ যিখিনি আমাৰ যাতে আমি ষ্টাৰ্ছখিনিক আমি ধুনীয়াকৈ আমি ভিজিবল কৰিব পাৰোঁ সেই এৰিয়াটোৰ পৰা তাত যাতে আমি লাইট পলিউশ্যনিং কৰিব নোৱাৰোঁ ঠিক আছে এইকেইটা হৈছে মেইন অবজেক্টিভ আৰু এই অবজেক্টিভটো হৈছে প্ৰমোট এষ্ট্ৰনমি চাৰ্টিফিকেশ্যন গ্ৰাণ্টেড বাই ডাৰ্ক স্কাই ইণ্টাৰনেশ্যনেলে চাৰ্টিফিকেট প্ৰদান কৰে আমাৰ ইউজ অফ চিল্ডেড ডাউনৱাৰ্ড ফ'কাছিং লাইট ল' ৰেডিয়েঞ্চ এণ্ড মিনিমাল আৰ্টিফিচিয়েল ইলুমিনেশ্যন প্ৰটেকশ্যন অফ ৱাইল্ড লাইফ চেঞ্চিটিভ টু নাইট টাইম লাইট প্ৰমোশ্যন অফ এষ্ট্ৰনমি এণ্ড ইকো টুৰিজম এইকেইটা হৈছে কি ফিচাৰ্ছ আমাৰ কি ফিচাৰ জেনেৰেলি মই যিহেতু ক'লোৱে অলৰেডি ক'লোঁ যেন আমাৰ এষ্ট্ৰনমিটোক আমি প্ৰমোট কৰিব লাগে আমি এষ্ট্ৰ টুৰিজমটোক প্ৰমোট কৰিব লাগে যিখিনি নক্টাৰ্নেল এনিমেল যিখিনি ৰাতি ঘূৰা এনিমেলখিনিক যাতে আমি প্ৰটেক্ট কৰিব পাৰোঁ আমি লাইট পলিউশ্যনৰ পৰা আৰু আমি এখন ক্লিয়াৰ স্কাই আমি সেই এৰিয়াটোৰ পৰা যাতে আমি ভিজিবল কৰিব পাৰোঁ য'ত আমি ডাৰ্ক স্কাইখনক আমি অবজাৰ্ভ কৰি আমি যিখিনি ষ্টাৰ্ছখিনিক আমি ধুনীয়াকৈ আমি আইডিয়া আমি ভিজিবল কৰিব পাৰোঁ ইণ্ডিয়াছ ফাৰ্ষ্ট ডাৰ্ক স্কাই পাৰ্ক পেন্স টাইগাৰ ৰিজাৰ্ভ মহাৰাষ্ট্ৰ হুইচ ইজ অলছ' দ্য এছিয়াছ 5th অফিচিয়েল ডাৰ্ক স্কাই পাৰ্ক আৰু ইণ্ডিয়াৰ প্ৰথমখন যিখন ডাৰ্ক স্কাই পাৰ্ক সেইখন হৈছে পেন্স টাইগাৰ ৰিজাৰ্ভত আছে মহাৰাষ্ট্ৰত ইণ্ডিয়াছ ফাৰ্ষ্ট ডাৰ্ক স্কাই প্ৰিজাৰ্ভ ইণ্ডিয়ান এষ্ট্ৰনমিকেল অবজাৰ্ভেটৰী হাই এল্টিটিউড এষ্ট্ৰনমাৰী ষ্টেচন ইন হেনলে এণ্ড অপাৰেটেড বাই ইণ্ডিয়ান ইনষ্টিটিউট অফ এষ্ট্ৰফিজিক্স আমাৰ যিটো অসমৰ আমাৰ ভাৰতবৰ্ষৰ যিটো প্ৰথমখন ডাৰ্ক স্কাই পাৰ্ক হৈছে পেন্স টাইগাৰ ৰিজাৰ্ভ য'ত মহাৰাষ্ট্ৰত অৱস্থিত নেক্সট আমাৰ টপিকটো আছিলে আছামিজ লেংগুৱেজ ইন higher education. The Assamese language was granted classical language status in 2024, renewing debate on its role on higher education and knowledge creation in Assam. Eto eta article asile. Ami ইয়াৰ পৰা ক্লাছিকেল লেংগুৱেজ অসমীয়া ভাষাই ক্লাছিকেল লেংগুৱেজ যিহেতু 2024 ক্লাছিকেল লেংগুৱেজৰ যিটো টেক সেইটো পাবলৈ সক্ষম হৈছিল আমি ক্লাছিকেল লেংগুৱেজৰ টেক কোনে দিয়ে কেনেকৈ দিয়ে কি কি কোৱালিফিকেশ্যন আছে এইটো পাবৰ কাৰণে কি কি ক্ৰাইটেৰিয়া আছে ক্লাছিকেল লেংগুৱেজ পাবৰ কাৰণে এইকেইটা টপিক আমি আজি ইয়াত আলোচনা কৰিম দ্য ৰিকগনিশ্যন অফ আছামিজ এজ এ ক্লাছিকেল লেংগুৱেজ অফ ইণ্ডিয়া প্লেচ এ এলং ছাইড উইথ তামিল এণ্ড সংস্কৃত একনলেজিং ইটছ এণ্টিকুইটি লিটাৰী ৰিচনেছ এণ্ড ইণ্ডিপেণ্ডেণ্ট ট্ৰেডিশ্যন this status was not merely symbolic, it opens avenue for central funding, research share and academic development. আমি যদি চাওঁ আমি যদি যাওঁ ভাৰতৰ প্ৰথমটো ভাষা যিটো ক্লাছিকেল লেংগুৱেজৰ ষ্টেটাছ দিয়া হৈছিলে এইটো হৈছে আমাৰ তামিল ভাষা 2004 চনত ষ্টেটাছ দিয়া হৈছিলে আৰু ৰিচেণ্টলি 2024ক 4টা লেংগুৱেজক ক্লাছিকেল লেংগুৱেজৰ ষ্টেটাছ দিয়া হৈছিলে 5টা লেংগুৱেজক এটা হৈছে আছামিজ লেংগুৱেজক ক্লাছিকেল লেংগুৱেজৰ ষ্টেটাছ দিয়া হৈছিলে পালিক দিয়া হৈছিলে প্ৰাকৃত বেংগলী এণ্ড মাৰাঠী লেংগুৱেজ এতিয়া ইণ্ডিয়াৰ ক্লাছিকেল লেংগুৱেজ পাবৰ কাৰণে কি কি কোৱালিফিকেশ্যন বা কি কি বেনিফিটছ পায় প্ৰথম কথাটো ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি ক্লাছিকেল লেংগুৱেজৰ ষ্টেটাছ পাবৰ কাৰণে কি কি ইলিজিবিলিটি ক্ৰাইটেৰিয়া প্ৰথম কথাটো ৰিকুৱাৰ্ডছ 1500 to 2000 years অফ এণ্টিকুইটি মানে যিটো ভাষাটো অসমীয়া ভাষাটো আমাৰ যিকোনো এটা ভাষা ক্লাছিকেল লেংগুৱেজৰ ষ্টেটাছ পাবলৈ হ'লে সেই ভাষাটো 1500 বা 2000 বছৰ পুৰণি হ'ব লাগিব ৰিচ লিটাৰী ট্ৰেডিশ্যন হ'ব লাগিব ভাষাটোৰ যিখিনি টেক্সট সেইখিনি ৰিচ লিটাৰেচাৰ বা ৰিচ এণ্টিকুইটি হ'ব লাগিব ডিষ্টিং অৰিজিনেল বডি অফ এনচিয়েণ্ট লিটাৰেচাৰ আমি যিটো অসমীয়া ভাষাৰ যদি আমি চাওঁ অসমীয়া ভাষাৰ আমি ট্ৰেছ চৰ্যাপদত আমি পাওঁ ঠিক আছে সেই হিচাপে আমাৰ এই ভাষাটো আমাৰ অসমীয়া ভাষাটো 1500 বা 2000 বছৰ এটা পুৰণি ভাষা আৰু এই যিটো ক্লাছিকেল লেংগুৱেজ যিটো বা ক্লাছিকেল লেংগুৱেজৰ আমাৰ টোটেল 11টা ভাষা ক্লাছিকেল লেংগুৱেজৰ ষ্টেটাছ প্ৰদান কৰা হৈছে বৰ্তমানলৈকে প্ৰথম যিটো লেংগুৱেজ য'ত ক্লাছিকেল লেংগুৱেজ ষ্টেটাছ দিছে এইটো হৈছে তামিল হুইচ ৱাজ গিভেন ইন দ্য ইয়াৰ 2004 তাৰপিছত সংস্কৃত 2005 তাৰপিছত আহি গ'ল কানাডা তেলেগু মালিয়ালম এণ্ড উৰিয়া ঠিক আছে এইখিনি 2014লৈকে এইখিনি লেংগুৱেজত দিলে তাৰপিছত 2024ত আৰু 5টা লেংগুৱেজৰ ক্লাছিকেল লেংগুৱেজৰ ষ্টেটাছ দিলে এটা হৈছে প্ৰাকৃত পালি আছামিজ বেংগলী আৰু মাৰাঠী আৰু এই যিটো ক্লাছিকেল লেংগুৱেজ পালে ক্লাছিকেল লেংগুৱেজ পোৱাৰ পিছত কি আমাৰ কি সুবিধা হ'ব আমি ক্লাছিকেল লেংগুৱেজ অসমীয়া ভাষাটোৱে যেন ক্লাছিকেল লেংগুৱেজৰ ষ্টেটাছ পালে তাৰ ফলত কি কি আমাৰ বেনিফিটছ থাকিব প্ৰথম বেনিফিটছটো থাকিব একাডেমিক ইনফ্ৰাষ্ট্ৰাকচাৰ ছাপোৰ্ট পাব যেনেকৈ UGC ইষ্টেব্লিছ প্ৰফেচনেল চেয়াৰ্ছ এণ্ড চেণ্টাৰ্ছ অফ এক্সিলেঞ্চ যিমানখিনি চেণ্ট্ৰেল ইউনিভাৰ্চিটিত আছে
চেণ্ট্ৰেল ইউনিভাৰ্চিটিত আমাৰ UGC এটা প্ৰফেচনেল চেয়াৰ তাত ষ্টেবলিছ কৰিব অসমীয়া ভাষাৰ এটা ডিপাৰ্টমেণ্ট তাত থাকিব তাৰ উপৰি গ্লোবেলি স্কলাৰলি ৰিকগনিশ্যন 2 মেজৰ এনুৱেল ইণ্টাৰনেশ্যনেল এৱাৰ্ড ফৰ এমিনেণ্ট স্কলাৰ্ছ এই ভাষাটোত যিটো ভাষাই ক্লাছিকেল লেংগুৱেজ ষ্টেটাছ পায় দুটাকৈ ইণ্টাৰনেশ্যনেল মেজৰ এৱাৰ্ড থাকিব প্ৰত্যেক বছৰে তাৰ উপৰি ডাইৰেক্ট গভৰ্ণমেণ্ট ফাণ্ডিং ফৰ ৰিচাৰ্চ এণ্ড এনচিয়েণ্ট টেক্স আৰু ডাইৰেক্টলি গভৰ্ণমেণ্টৰ ফালৰ পৰা বহুতখিনি ফাণ্ডিং পাব যাতে আমাৰ ভাষাটো আৰু বেছি আমি ৰিচাৰ্চ কৰিব পাৰোঁ এতিয়া যিটো আৰ্টিকেলটোত মেইনলি ফ'কাছ কৰিছিলে হয় আছামিজ ইন হায়াৰ এডুকেশ্যন মেটাৰ জেনেৰেলি এই আৰ্টিকেলটোত কোৱা হৈছিল যেন অসমীয়া ছাবজেক্টটো বা অসমীয়া যিহেতু ক্লাছিকেল লেংগুৱেজ অলৰেডি পালে আৰু অসমীয়া ছাবজেক্টটো আমাৰ হায়াৰ এডুকেশ্যনত কাৰিকুলামত আমাৰ কিয় বেছি জৰুৰী বা অসমীয়াত পাঠ্যক্ৰম আমি কৰাটো কিহৰ কাৰণে আমাৰ জৰুৰী প্ৰথম কথাটো হৈছে কগনিটিভ এডভান্টেজ কাৰণ লাৰ্নিং এডভান্স ছাবজেক্ট ইন ওৱানছ মাদাৰ টাং ইম্প্ৰুভ ক্লিয়াৰিটি এণ্ড ৰিটেনশ্যন যদি আমি হায়াৰ ছাবজেক্টছবিলাক যদি আমি চাওঁ যিখিনি হায়াৰ ষ্টাডিজৰ যিখিনি ছাবজেক্টখিনি সেইখিনি যদি মাদাৰ লেংগুৱেজত বা আমাৰ অসমীয়াত যদি অসমীয়া ভাষাত যদি কিতাপবিলাক আমাৰ পোৱা হয় আমাৰ ষ্টুডেণ্টছবিলাকৰ বা ছাত্ৰ ছাত্ৰীসকলৰ কগনিটিভ স্কিলৰ ডেভেলপমেণ্টত বহুত বেছি হেল্প হয় কাৰণ কিয়নো মাদাৰ লেংগুৱেজত বা নিজৰ লেংগুৱেজত যদি আমি নিজৰ অসমীয়া ভাষাত আমি পঢ়োঁ আমি কনচেপচুৱেল ক্লিয়াৰিটিটো আমি বেছিকৈ আমি বুজিবলৈ তাৰপৰা পাৰোঁ কালচাৰেল কণ্টিনিউটি আছামিজ লিটাৰেচাৰ ফ্ৰম চৰ্যাপদ টু দ্য ৱৰ্কছ অফ শ্ৰীমন্ত শংকৰদেৱ চ' ফিলচফিকেল ডেফথ এণ্ড ইণ্টেলেকচুৱেল ট্ৰেডিশ্যন আমি যদি চাওঁ অসমীয়া ভাষাটো আমাৰ একেবাৰে এনচিয়েণ্ট টাইমৰ পৰা আমাৰ চৰ্যাপদৰ পৰা ধৰি মেলি আমাৰ গুৰুজনা শংকৰদেৱ মাধৱদেৱেও বহুতখিনি ইয়াত অসমীয়া ভাষাটোৰ প্ৰতি অৱদান আগবঢ়াইছে আৰু ইয়াত তেখেতসকলক আমি তাৰ পৰাও ধৰিব পাৰোঁ এটা ইট চ' ফিলচফিকেল ডেফথ এণ্ড ইণ্টেলেকচুৱেল ট্ৰেডিশ্যন আৰু অসমীয়া ভাষাটোত আমি আগৰ পৰা এটা ফিলচফিকেল ডেফথ বা ইণ্টেলেকচুৱেল ট্ৰেডিশ্যন আমি দেখা পাওঁ Social equity, English-centric education often creates urban-rural divides. Mother tongue instructions can reduce dropout rates and democratize access. আৰু এই আৰ্টিকেলটোত কৈছে যে আমি মাদাৰ টাঙত বা আমি অসমীয়া লেংগুৱেজত আমি কিয় হায়াৰ যিবিলাক আমাৰ এডুকেশ্যন ছেটআপ তাত আমাৰ অসমীয়া লেংগুৱেজটো কিয় ইণ্ট্ৰডিউচ কৰিব লাগে বা অসমীয়া ভাষাত কিয় পাঠ্যক্ৰমটোক আমি অন্তৰ্ভুক্ত কৰিব লাগে অসমীয়া ভাষাত কাৰণ প্ৰথম কথাটো কৈছে আমাৰ কগনিটিভ স্কিল আমাৰ ডেভেলপ হ'ব ঠিক আছে আমি অসমীয়া ভাষাত আমি আমি ৰিটেনশ্যন কৰিব বেছিকৈ পাৰোঁ আমি মেমৰাইজ কৰিব বেছিকৈ পাৰোঁ আৰু ডিফিকাল্ট কনচেপ্টবিলাক আমি ইজিলি আণ্ডাৰষ্টেণ্ড কৰিব পাৰোঁ বা ইজিলি আমি বুজি পাওঁ নিজৰ ভাষাটোত ছেকেণ্ড কথাটো আমাৰ এটা কালচাৰেল কণ্টিনিউটি আমাৰ থাকিব যিহেতু আমাৰ চৰ্যাপদৰ পৰা অসমীয়া ভাষাটো চলি আহিছে তাৰপিছত গুৰুজনা শ্ৰীমন্ত শংকৰদেৱ শ্ৰীমন্ত মাধৱদেৱো অসমীয়া ভাষাটোত হাইলি ফিলচফিকেল এটা আমাৰ হাইলি ফিলচফিকেল কথা তাত কৈ গৈছে বা হাইলি ফিলচফিকেল তেখেতসকলৰ মাজেৰে আমি দেখা পাওঁ অসমীয়া ভাষাটোত তাৰ উপৰি যিটো তৃতীয় পইণ্টটো কৈছে ছ'চিয়েল ইকুইটি যিটো আমি জানো যেনে ইংলিছ চেণ্ট্ৰিক যিখিনি এডুকেশ্যনবিলাকত জেনেৰেলি চহৰৰ ল'ৰা ছোৱালীখিনি তাত ইংলিছ মিডিয়ামত পঢ়া যায় আৰু গাঁৱৰ ল'ৰা ছোৱালীখিনিয়ে জেনেৰেলি গাঁৱৰ স্কুলত পঢ়ে আৰু যেতিয়া গাঁৱৰ ল'ৰা ছোৱালীখিনি হায়াৰ এডুকেশ্যন কৰিবলৈ যায় তেখেতসকলে যিহেতু অসমীয়া ভাষাত বা ৰিজনেল লেংগুৱেজত পঢ়ি গৈছে তেখেতসকলৰ ইংলিছ লেংগুৱেজ বুজাটো অলপমান অসুবিধা হয় আৰু ইংলিছ লেংগুৱেজটো বুজাৰ অসুবিধা হোৱাৰ লগে লগে তেখেতসকলে যেতিয়া কনচেপ্টটো ক্লিয়াৰিটি নহয় বা যেতিয়া বস্তুবিলাক ভালকৈ বুজিব নোৱাৰে তেতিয়া মানুহবিলাকে মানে ষ্টুডেণ্টছবিলাকে ড্ৰপ আউট কৰা আৰম্ভ কৰে পঢ়া শুনা বাদ দিয়ে সেইকাৰণে আমি যদি হায়াৰ এডুকেশ্যনটো যদি আমি অসমীয়া ছাবজেক্টত যদি বুকবিলাক আমি যদি প্ৰভাইড কৰিব পাৰোঁ বা অসমীয়াটো যদি কাৰিকুলাম আমি অন্তৰ্ভুক্ত কৰিব পাৰোঁ আমাৰ যিটো ড্ৰপ আউট ৰেটটো এই ড্ৰপ আউট ৰেটটো আমাৰ কমাত বহুত বেছি আমাৰ হেল্প হ'ব আৰু এইটো আমাৰ এডুকেশ্যন পলিচিৰ লগতো আমি এলাইন কৰিব পাৰোঁ Alignment with policy. The National Education Policy 2020 encourage regional language as medium of instruction in higher education. আৰু যিটো নেশ্যনেল এডুকেশ্যন পলিচি 2020 এই কথাটো মেনশ্যন কৰিছে যেন আমি হায়াৰ এডুকেশ্যনটো আমি মাদাৰ টাং প্ৰমোট কৰিব লাগে ভাৰ্নাকুলাৰ মিডিয়ামত পাঠ্যক্ৰম হ'ব লাগে চ' আমি এই যিটো আৰ্টিকেল এই আৰ্টিকেলটোৰ পৰা আমি ক্লাছিকেল লেংগুৱেজ বিষয়ে চালোঁ টোটেল ক্লাছিকেল লেংগুৱেজ 11টা আছে আমাৰ ৰিচেণ্টলি পাঁচটা ভাষাই ক্লাছিকেল লেংগুৱেজৰ ষ্টেটাছ পাইছে 2024ত য'ত আমাৰ অসমীয়া ভাষাও আছে আৰু ক্লাছিকেল লেংগুৱেজ ষ্টেটাছ পাবলৈ হ'লে কি ক্ৰাইটেৰিয়া লাগিব ভাষাটো 1500 বা 2000 বছৰ পুৰণা হ'ব লাগিব অৰিজিনেল হিষ্টৰিকেল ট্ৰেডিশ্যন থাকিব লাগিব হাই এণ্টিকুইটি থাকিব লাগিব তাৰ উপৰি ক্লাছিকেল ষ্টেটাছ পোৱাৰ পিছত ক্লাছিকেল লেংগুৱেজৰ ষ্টেটাছ পোৱাৰ পিছত কি বেনিফিটছ পাব ইউজিচিয়ে প্ৰফেচনেল চেয়াৰ ষ্টেবলিছ কৰিব প্ৰত্যেক চেণ্ট্ৰেল ইউনিভাৰ্চিটিত আমাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা ফাণ্ডিং পাব ভাষাটোৰ বিষয়ে আৰু বেছি ৰিচাৰ্চ কৰিবৰ কাৰণে ঠিক আছে তাৰ উপৰি আমাৰ দুটাকৈ ইণ্টাৰনেশ্যনেল এৱাৰ্ডছ ঘোষণা কৰা হ'ব প্ৰত্যেক বছৰে এইখিনি ধৰণৰ আমি সুবিধা পাবলৈ সক্ষম হ'ম আৰু এই আৰ্টিকেলটোত কৈছিলে যেন অসমীয়া ভাষাটোক আমি কিয় হায়াৰ এডুকেশ্যনত আমি প্ৰমোট কৰিব লাগে কিয় আমি কাৰিকুলামত আমি হায়াৰ এডুকেশ্যনত আমি কাৰিকুলামত কিয় অসমীয়া ভাষাত পাঠ্যক্ৰম আমি আগবঢ়াব লাগে কাৰণ এইটো নেশ্যনেল এডুকেশ্যন পলিচি 2020 এই বস্তুটো হাইলাইট কৰিছে যেন আমি যিখিনি হায়াৰ এডুকেশ্যনত আমি যদি ভাৰ্নাকুলাৰ মিডিয়ামত যদি আমি প্ৰমোট কৰিব পাৰোঁ মাদাৰ টাঙত যদি আমি প্ৰমোট কৰিব পাৰোঁ তেতিয়া নিশ্চয় ড্ৰপ আউট ৰেটটো বা ষ্টুডেণ্টছৰ যিটো কগনিটিভ স্কিলছ বা কগনিটিভ লাৰ্ণিংটো বেছি ডেভেলপ হ'ব আমাৰ যিটো লাষ্ট যিটো আজিৰ টপিক
সেইটো হৈছে ৰেয়াৰ ইউৰেছিয়ান ড্ৰাইভিং ড্ৰাইভ স্পটেড ইন কাজিৰঙা এনেকুৱা ধৰণৰ কুৱেশ্যন আমি APSC প্ৰিলিমছত জেনেৰেলি দেখা পাওঁ আমি যোৱাবাৰ যদি আমি চাওঁ যোৱাবাৰ এনেকুৱা ধৰণৰ এটা কুৱেশ্যন আহিছিলে যেন আমাৰ ইলুচিভ মাৰ্বেল কেট স্পটেড ইন হুইচ নেশ্যনেল পাৰ্ক অফ আছাম যিটো দিহিং পাটকাইত দেখা গৈছিলে তো তেনেকুৱা ধৰণৰ কুৱেশ্যন স্পেচিছৰ ওপৰত অহা দেখা যায় যিহেতু দ্য 7th Waterbird count was going on in Kaziranga National Park and Tiger Reserve recorded our winter migrants the Smew যাৰ scientific নাম হৈছে Margellus alveolus a striking diving duck from Eurasia tiger breeding grounds this is the first recorded sighting of the species in the Kaziranga landscape যেটো এটা ইউৰেছিয়াত জেনাৰেলি আমি এই বাৰ্ডটো দেখা পাওঁ এই ডাকটোক দেখা পাওঁ এইটো প্ৰথমবাৰৰ কাৰণে আমাৰ স্পট কৰা গৈছে আমাৰ কোড কৰা গৈছে কাজিৰঙা নেশ্যনেল পাৰ্কত About the Smew যদি আমি বাৰ্ডটোৰ বিষয়ে যদি চাওঁ a rare winter visitor to India usually seen in the northern wetlands এটো আমাৰ জেনাৰেলি এই চৰাইটো ইউৰেছিয়াৰ পৰা আহে এটো এটা মাইগ্ৰেটৰী বাৰ্ড হয় আমি উইন্টাৰ সিজনত ইন্ডিয়া জেনাৰেলি দেখা পাওঁ স্পেশালি ইন নৰ্দাৰ্ণ wetlands males have black mask white body while females are mottled brown যিখিনি মেল থাকে মেলখিনি ব্ল্যাক মাস্কেট হোয়াইট বডি থাকে আৰু ফিমেলখিনি মটেল ব্ৰাউন থাকে প্ৰিফাৰ ফ্ৰীজ ৰাইচ শেল্টাৰ wetlands আৰু ইয়াৰ যদি আমি গ্লোবেল পপুলেশ্যন চাওঁ 1,30,000 এতকৈ আছে কিন্তু 1,30,000 ইয়াৰ পপুলেশ্যন আছে কিন্তু এটা এই যিটো স্পেচিছ এটো বহুত বেছি ডিক্লাইনিং হৈ আছে ডিউ টু হেবিটেট লছ এণ্ড পলিউশ্যন ইন প্ৰেজেন্স ইন কাজিৰঙাছ ৰৌমৰী এণ্ড দণ্ডুৱা বিল লাউখোৱা ৱাইল্ড লাইফ চেঞ্চুৰী signals heavily wetland ecosystem but also raise concern about climate driven rain shift আমাৰ যেটো এই ৰৌমাৰী আৰু দণ্ডুৱা বিল যেটো আমাৰ লাউখোৱা অভয়াৰণ্য বা লাউখোৱা ৱাইল্ড লাইফ চেঞ্চুৰীত অৱস্থিত ইয়াত এই বিলখনত আমি বহুতখিনি মাইগ্ৰেটৰী বাৰ্ডছ বা এটা ব্ৰিডিং গ্ৰাউণ্ড অফ আমি বাৰ্ডছ স্পেচিছ বুলি আমি ক'ব পাৰোঁ কিন্তু যদিও ব্ৰিডিং গ্ৰাউণ্ড অফ বাৰ্ড স্পেচিছ হয় বহুতখিনি আমি বাৰ্ড ইয়াত দেখা পাওঁ কিন্তু এইটো এটা ক্লাইমেট ড্ৰিভেনৰ কাৰণে বা ক্লাইমেট প্ৰব্লেমৰ কাৰণে ক্লাইমেট চেঞ্জৰ কাৰণে এই যিখিনি স্পেচিছখিনিৰ ওপৰত বহুত বেছি কিন্তু প্ৰভাৱ পৰিছে আমাৰ যেটো এটা ৰৌমাৰী দণ্ডুৱা বিল এটা এটা ইম্পৰ্টেন্ট বিল য'ত লাউখোৱা ৱাইল্ড লাইফ চেঞ্চুৰীৰ ওচৰত আছে আৰু এই ৰৌমাৰী দণ্ডুৱা বিলটো এটা পসিবলি এটা মানে প্ৰবেবল ৰামচাৰ সাইট হয় আমাৰ অসমৰ পৰা কিন্তু আমি যদি চাওঁ আমি ওভাৰঅল যদি আমাৰ ওভাৰঅল যদি সেন্সাছৰ যেটো এবাৰ বাৰ্ড সেন্সাছ হৈছিল ওভাৰঅল যদি আমি হাইলাইটটো চাওঁ আমাৰ ইমানখিনি ৱাটাৰ বাৰ্ডছ ওয়াজ ৰেকৰ্ডেড 1,05,540 টা ৱাটাৰ বাৰ্ডছ ৰেকৰ্ডেড 107 species documented across 166 wetlands. Highest concentration about 50,000 birds was recorded in Belmari and Dondua wetlands of Kaziranga. Yet sabotke beshi highest bird record hoise. Top abundant species ki ami beshi bird ki khini sorai amar yat beshi paise bar-headed goose, northern pintail, lesser whistling duck. Ebilak duckor amar beshi population yat poa hoise. Aru kot kimanta আমাৰ ইয়াত বাৰ্ডৰ স্পেচিছ পোৱা হৈছে ইয়াত লিষ্টখিনি দিয়া হৈছে তোমালোকে এইখিনি এবাৰ মেমৰাইজ কৰি লবা বিফৰ এক্সাম এণ্ড দ্যাটছ অল ফৰ টুডে থেংক ইউ